নমস্কার এয়া দ্রুত সংবাদ মই কৃপাঞ্চল প্রাসপংখে কাজী নেমুক জাতীয় ফল রূপে স্বীকৃতি প্রদান বিধানসভার বাজেট অধিবেশনত ঘোষণা কৃষিমন্ত্রী অতুল বৰাৰ বিগত বর্ষত বিদেশলৈ রপ্তানি হয়েছে 70,000 কাজী নেমু দুবাই লন্ডন আবু ধাবি কাতারলৈ রপ্তানি হয়েছে জাতীয় ফল কাজী নেমু নেমু উৎপাদনত জড়িত হয়ে আছে 27 লাখ কৃষক রাজ্যত এবছৰত উৎপাদন হয় 1.58 লাখ মেট্রিক টন নেমু কাজী নেমু জাতীয় ফল রূপে স্বীকৃতি সদনৰ মজিয়াত কৃষিমন্ত্রী অতুল বৰাই স্বীকৃতি দিয়াৰ পিছতে গহপুৰত নেমু খেতি কৰা কৃষকসকলে যথেষ্ট আনন্দিত হৈছে মহানগৰীত সক্ৰিয় শিশু অপহৰণকাৰী চক্র শিশু অপহৰণৰ সৈতে সারোগেচি মাদাৰৰ সংযোগ খানাপাৰাৰ শিশু অপহৰণ ঘটনাই পোহৰলৈ আনিছে ভয়ংকৰ তথ্য তদন্তত উন্মোচিত হৈছে খানাপাৰাৰ কন্যা শিশু অপহৰণ কাণ্ডৰ আঁৰৰ ন তথ্য বিশ্বজিৎ দাস সবিতা দাস আৰু জেলিবন বেগমক জেৰাৰ পিছত পোহৰলৈ আহিছে বহু ভয়ংকৰ সত্য বৃহৎ পৰিমাণৰ ধন লাভৰ আশাতে খানাপাৰাৰ 18 মহিয়া কন্যা শিশুটিক অপহৰণৰ ব্লুপ্ৰিণ্ট ৰচনা কৰিছিল তিনিগৰাকী অভিযুক্ত প্ৰধানমন্ত্ৰী মোদীৰ আজি সপ্তমটো আৰৱ ভ্ৰমণ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আবু ধাবিত মুকলি কৰিব প্ৰথমটো হিন্দু মন্দিৰ ৱৰ্ল্ড গভৰ্ণমেণ্ট ছামিট 2024ত অংশগ্ৰহণ কৰাৰ লগতে UAEৰ ৰাষ্ট্ৰপতিৰে ভাগ ল'ব দ্বিপাক্ষিক বৈঠকত আবু ধাবিত বাপছ মুকলি মন্দিৰ মুকলিৰ বাবে UAEলৈ ৰাওনা হৈছে প্ৰধানমন্ত্ৰীগৰাকী আনফালে মুকলিৰ পূৰ্বে সজাই পৰাই তোলা হৈছে আবু ধাবিৰ প্ৰথমটো হিন্দু মন্দিৰ 27 একৰ ভূমিত নিৰ্মাণ কৰা হৈছে বাপছ মন্দিৰ দুদিনীয়া ভ্ৰমণসূচীৰে ইউনাইটেড আৰৱ এমিৰেটছলৈ নৰেন্দ্ৰ মোদী এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে আবু ধাবিত উদ্বোধন কৰিব প্ৰথমটো হিন্দু মন্দিৰ প্ৰধানমন্ত্ৰী মোদীয়ে UAEৰ ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদ অল নাহানৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাত গুৰুত্ব আৰোপ কৰা হ'ব বৈঠকত আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভতো দুই ৰাষ্ট্ৰপ্ৰধানে আলোচনাত মিলিত হ'ব আৰৱৰ উপৰাষ্ট্ৰপতি আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতেও বৈঠকত মিলিত হ'ব নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ডুবাইত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড গভৰ্ণমেণ্ট ছামিট 2024ত সন্মানীয় অতিথি হিচাপে অংশগ্ৰহণ কৰিব উল্লেখ কৰিম যে প্ৰধানমন্ত্ৰী মোদীৰ হ'ব এইটো সপ্তমবাৰৰ আৰৱ ভ্ৰমণ দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত দ্বিতীয়বাৰৰ বাবে দিল্লী কম্পাইছে কৃষক বিদ্ৰোহে 2 শতাধিক সংগঠনৰ হাজাৰ হাজাৰ কৃষকে বাদ বুলিছে দিল্লীলৈ আজি বিদ্ৰোহী কৃষকৰ দিল্লীত চলাও প্ৰতিবাদী কাৰ্যসূচী আনফালে প্ৰতিবাদী কৃষকক ৰুটিবলৈ যুদ্ধকালীন তৎপৰতা আৰক্ষীৰ কৃষক বিদ্ৰোহক লৈ পুনৰ উত্তপ্ত হৈছে দিল্লীৰ সীমান্তৱৰ্তী অঞ্চল প্ৰতিবাদকাৰীক বাধা দিবলৈ নিৰাপত্তাৰক্ষীয়ে নিক্ষেপ কৰিছে কন্দুৱা গেছ কেইবাগৰাকীও প্ৰতিবাদী কৃষকক আটক কৰিছে দিল্লী আৰক্ষীয়ে দিল্লীৰ সকলো প্ৰৱেশ পথ বন্ধ কৰি দিয়া হৈছে সকলো পথতে গঢ়ি তোলা হৈছে অবৈধ নিৰাপত্তা বেষ্টনী প্ৰতিটো পথতে বেৰিকেড গঢ়ি তোলা হৈছে যাতে কোনো প্ৰকাৰে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে সমগ্ৰ দিল্লীত নিৰাপত্তা বেষ্টনী গঢ়ি হাই এলাৰ্ট জাৰি কৰা হৈছে প্ৰতিবাদী কৃষকে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰাকৈ দিল্লী সংযোগী বহুকেইটা পথত গজালপতি পথ বন্ধ কৰি ৰখা হৈছে সেয়ে তাৰ পূৰ্বেই পঞ্জাৱ হাৰিয়ানাৰ ভিন্ন প্ৰান্তত সান্ধ্য আইন জাৰি কৰি কৃষকসকলক দিল্লী অভিমুখী যাত্ৰাত বাধা দিয়া হৈছে কিন্তু সকলো প্ৰত্যাহ্বান নেওচি দিল্লী অভিমুখে আগবাঢ়িছে হাজাৰ হাজাৰ বিদ্ৰোহী কৃষক বিদ্ৰোহী কৃষকে 13 ফেব্ৰুৱাৰীত দিল্লীত চলাও প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে 16 ফেব্ৰুৱাৰীত প্ৰতিবাদী কৃষকে ভাৰত বন্ধৰ আহ্বান জনাইছে স্ক্ৰীনিং কমিটিৰ মিটিঙত কংগ্ৰেছৰ বৃহৎ সিদ্ধান্ত 5টা লোকসভা সমষ্টিত অকলে অৱতীৰ্ণ হ'ব নিৰ্বাচনত সভাপতি ভূপেন বৰাই ইতিমধ্যে প্ৰাৰ্থীসকলক সেউজ সংকেত দিছে বাকী 9টা সমষ্টিত বিৰোধীয়ে দুজনকৈ দিছে প্ৰাৰ্থীৰ নাম কম দিনৰ ভিতৰতে ঘোষণা হ'ব 14টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম কোচ ৰাজবংশীৰ প্ৰতিবাদত উত্তাল হৈছে সচলৰ ধৰ্ণাস্থলী অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা পৃথক ক্ষমতাপূৰ্ণ ৰাজ্য গঠন কৰা কোচ ৰাজবংশী ভাষাক সংবিধানৰ 8ম অনুসূচীত অন্তৰ্ভুক্ত কৰাৰ দাবীত সাব্যস্ত প্ৰতিবাদ ইজিপ্তৰ ৰাফাত ইজৰাইলৰ সেনাৰ আক্ৰমণত 67গৰাকী পেলেষ্টাইনী নিহত হৈছে সোমবাৰে পুৱা সংঘটিত হয় এইটো আক্ৰমণৰ ঘটনা য'ত কেইবাগৰাকীও পেলেষ্টাইনী আহত হয় পলাশবাড়ী থানাৰ অন্তৰ্গত ৰাজাপাৰা ডাইনীৰ সন্দেহত সংঘটিত লোমহৰ্ষক হত্যাকাণ্ডৰ গুৰুত্বপূৰ্ণ ৰায়দান কামৰূপ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে ঘটনাৰ লগত জড়িত 10গৰাকী লোকক 20 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 20,000 টকাৰ জৰিমনা বিহিছে 2009 চনৰ 5 ছেপ্টেম্বৰত বিষ্ণু ৰাভা আৰু পুৰোহী ৰাভা নামৰ দুগৰাকী লোকক কেৰাচিন ঢালি জীৱন্তে অগ্নি সংযোগ কৰি হত্যা কৰা হৈছে লেডুৰ পুনৰ কয়লা শ্ৰমিকৰ মৃত্যু লেডুৰ লালমাটি অঞ্চলত উদ্ধাৰ হোৱা মৃতদেহটোৰ পৰিচয় কাঞ্চা বুলি চিনাক্ত কৰা হৈছে অৱশ্যে তেওঁৰ সঠিক ঠিকনা এতিয়াও উদ্ধাৰ হোৱা নাই লখিমপুৰত নকল সোণৰ কলা বেহাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান লখিমপুৰৰ বঙালমৰা তিনিঠেঙীয়া দৌলতপুৰৰ পৰা 3খন নকল সোণৰ নাও আৰু 8খন নকল সোণৰ বিস্কুটসহ দুজনক গ্ৰেপ্তাৰ মহানগৰীত 15 লাখ টকাৰ ড্ৰাগছ জব্দ হৈছে খানাপাৰাত নিশা অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা হৈছে মিৰ্জা উদ্দিন আৰু নামৰ সৰ্বৰাকাৰীটোক এখন ছুইফ্ট ডিজায়াৰ বাহনত কঢ়িয়াই আনিছিল ড্ৰাগছ
15টা সাবনৰ বাকচত জব্দ 184 গ্ৰাম ব্ৰাউন সুগাৰ ইম্ফলৰ পৰা গুৱাহাটীলৈ অহা হৈছিল ড্ৰাগছখিনি গহপুৰৰ কোঠাই চুকত এগৰাকী যুৱকৰ আত্মহত্যাক কেন্দ্ৰ কৰি তীব্ৰ চঞ্চল্য সুৰজমণি শইকীয়া নামৰ যুৱকজনৰ মাতৃয়ে হত্যা কৰি ওলোমাই থোৱাৰ সন্দেহ কৰিছে গাঁওবাসীয়ে সম্পত্তি কেন্দ্ৰিক সংঘাতৰ সন্দেহ কৰিছে গাঁওবাসীয়ে ঘটনা সম্পৰ্কত আৰক্ষীৰ তদন্ত পুৰণি গোদামৰ পুতনি মুছলমান গাঁৱৰ এঘৰত বিধ্বংসী অগ্নিকাণ্ড নিমিষতে বিধ্বংসী জুইত জাহ গৈছে এটা ধানৰ ভঁৰালসহ এটা মুৰ্গীৰ গঁৰাল কোনো দুৰ্বৃত্তই ভঁৰালটোত অগ্নিসংযোগ কৰাৰ সন্দেহ পশ্চিম কাৰ্বি আংলং জিলাত বন বিভাগৰ অভিযান আমৰেং বনাঞ্চলত চলিছে অভিযান অভিযানত চোৰাং কাঠ ভৰ্তি দোকান টাটা মোবাইল বাহন জব্দ বাহন দোকানৰ পৰা উদ্ধাৰ 60 কেবিতকৈ অধিক চোৰাং কাঠ যোৰাবাটত 60টা গৰু জব্দ কৰা হৈছে দুখন বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিল 60টা চোৰাং গৰু ট্ৰাকখনৰ পৰা আৰক্ষীয়ে আটক কৰিছে 4 সৰবৰাহকাৰী ধৃত নগাঁৱৰ শ্বাহ ইছলাম কৃষক আলী গবিজুল ইছলাম আৰু গোলাঘাটৰ খেৰাজুল ইছলাম বোকাখাটৰ পৰা বৰ্ডিহাটলৈ কঢ়িয়াই আনিছিল গৰুকেইটা ৰঙাপুৰত চিমেণ্ট ভৰ্তি ট্ৰাকে খুন্দিয়াইছে বিদ্যুতৰ খুঁটা ভয়ংকৰ বিপদৰ পৰা কথমকে ৰক্ষা পৰিছে পেট্ৰল ডিপট প্ৰাণ ৰক্ষা পৰিল ছাত্ৰ ছাত্ৰী আৰু পথচাৰীৰ আজি ৰাজ্যৰ সৰ্বোচ্চ অসামৰিক সন্মান প্ৰদান কাৰ্যসূচী উপৰাষ্ট্ৰপতিৰ উপস্থিতিত ৰাজ্যপালে কলাক্ষেত্ৰ প্ৰদান কৰিব এই বঁটাসমূহ দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈলৈ অসম বৈভৱ সন্মান বিয়লি 4 বজাত কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব বঁটা প্ৰদান অনুষ্ঠান উপৰাষ্ট্ৰপতি জগদীপ ধনখড়ে প্ৰদান কৰিব ৰাজ্যৰ অসামৰিক বঁটা অনুষ্ঠানত উপস্থিত থাকিব ৰাজ্যপাল গোলাপ চন্দ কাটাৰিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ লগতে কেইবাগৰাকী বিশিষ্ট ব্যক্তি 17গৰাকীক প্ৰদান কৰিব 2023ৰ অসম গৌৰৱ বঁটা বিকুমাৰ ৰঞ্জিত গগৈ হস্তী বিশেষজ্ঞ পাৰ্বতী বৰুৱা বিশিষ্ট কৃষক নীলম দত্ত বিশিষ্ট উদ্যোগী অনুপম ডেকা প্ৰকৃতিপ্ৰেমী সৌম্যদীপ দত্তলৈ অসম গৌৰৱ বঁটা কাঠফুলাৰ খেতিয়ক বসন্ত সিং ফুকন বৰপেটাৰ মনেন্দ্ৰ ডেকা শিৱসাগৰৰ আশাকৰ্মী মীনাক্ষী চেতিয়া কাৰ্বি আংলঙৰ পকিলা লেকথেপী শব্দযন্ত্ৰী দেৱজিৎ চাংমাই আৰু ড্ৰোন ভূঞালৈ অসম গৌৰৱ বঁটা ওদালগুৰিৰ টেনজিং বডৌচা নিৰ্মল দে জেচিম কুম্পাং পাও মেৰি হাছা উপেন্দ্ৰ ৰাভাক প্ৰদান কৰা হ'ব সন্মানীয় অসম গৌৰৱ বঁটা অসমীয়া উদ্যোগীৰ ৰাহুল গুপ্তালৈ অসম গৌৰৱ বঁটা 4গৰাকী বিশিষ্ট ব্যক্তিক প্ৰদান কৰা হ'ব 2023বৰ্ষৰ অসম গৌৰৱ বঁটা সাঁতোৰবিদ এলভিছ আলী হাজৰিকা এথলিট হিমা দাস নাদিৰাম দেউকী আৰু গাজিয়াবাদৰ ডক্টৰ কিষণ চান্দ নৌৰিয়াক প্ৰদান কৰা হ'ব অসম গৌৰৱ বঁটা ৰাজ্যত সমনাগৰিক সংহিতা আৰু বহুবিবাহ প্ৰতিৰোধী আইন বলৱতৰ যুঁজাজ চৰকাৰক উত্তৰাখণ্ডৰ আৰ্হিত ৰাজ্যত বলৱৎ হ'ব 2CC দুয়োখন আইনক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ বজাৰ মোৰা ঝাৰত গ্ৰেপ্তাৰ 2 প্ৰবঞ্চক চৰকাৰী শিক্ষক মহাৰাষ্ট্ৰৰ এটা কোম্পানীৰ পৰা 2 শিক্ষকে সৰলোকে কৰিছিল 1.2 কোটি টকা শীঘ্ৰে আৰু কেইবাটাও প্ৰবঞ্চক জালত পৰাৰ সম্ভাৱনা ধৃত 2 প্ৰবঞ্চক শিক্ষকক্ৰমে বছিৰ আহমেদ আৰু ৰমেন দাস 2 মোৰাঝাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক ধৃত 2 শিক্ষকক বজাই আৰক্ষীৰ জেৰা অব্যাহত বেংকৰ পৰা ঋণ লৈ বৰপেটাৰ হাউলীৰ দুগৰাকীকৈ মহিলাই স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে ৰীতা ঠাকুৰীয়া আৰু মনীষা দাসে বন্ধন বেংকৰ পৰা ঋণ লৈ আৰম্ভ কৰিছিল ব্যৱসায় ৰীতা ঠাকুৰীয়াই বন্ধন বেংকৰ পৰা ঋণ লৈ প্ৰথমে তামোল পাণৰ দোকান আৰম্ভ কৰিছিল ব্যৱসায় আগবঢ়াই নি এতিয়া ৰীতা ঠাকুৰীয়াই চলাই আছে হোটেলৰ ব্যৱসায় মনীষা দাসেও বন্ধন বেংকৰ পৰা ঋণ লৈ গোলামালৰ দোকান আৰু ফটো প্ৰিণ্টিঙৰ কাম আগবঢ়াই নিছে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হোৱা 2গৰাকী ব্যৱসায়ীয়ে ধন্যবাদ জনাইছে বন্ধন বেংকক শোণিতপুৰৰ ঢেকিয়াজুলিৰ ময়লা আলী গাঁৱত 2টা পৰিয়ালৰ মাজত চলি থকা ভূমি বিবাদৰ ভয়ংকৰ ৰূপ দুয়োপক্ষৰ মাজত হোৱা মাৰপিটত আহত হৈছে শিশু মহিলাসহ কেইবাগৰাকীও লোক হাজমত আলী আৰু ৰফিকুল ইছলামৰ পৰিয়ালৰ মাজত ভূমি বিবাদ ঘটনা সন্দৰ্ভত ঢেকিয়াজুলি থানাত এজাহাৰ দাখিল অস্বাস্থ্যকৰ পৰিৱেশত জৰাজীৰ্ণ জুপুৰীত বসবাস কৰিবলগীয়া হৈছে মাজবাট চাহ বাগিচাৰ কেইবাটাও স্থায়ী শ্ৰমিক পৰিয়ালে জৰাজীৰ্ণ ঘৰ মেৰামতি কৰি নিদিয়াৰ অভিযোগ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে শীঘ্ৰে সমস্যা সমাধান কৰি নিদিলে প্ৰতিবাদত তোমাৰ হুংকাৰ স্থায়ী শ্ৰমিক বজাই আদালতৰ গুৰুত্বপূৰ্ণ ৰায়ত যৌন নিৰ্যাতনকাৰী দিলীপ চৰকাৰক শাস্তি প্ৰদান যাৱজ্জীৱন কাৰাদণ্ড আৰু 10,000 টকা জৰিমনা 2019 চনত লংকাৰ জয়ৰাম বস্তিৰ ঘটনাৰ ৰায়ত বক্সো আইনৰ অধীনত আদালতৰ এই ৰায় মৰিয়নীৰ আদৰ্শ মিচিং গাঁৱত আলি আইল ৰেগাঙৰ ব্যাপক প্ৰস্তুতি পৰম্পৰা অনুসৰি পুৱাই পাহাৰৰ পৰা মিচিং মহিলাসকলে আনিছেগৈ গছ গছিকাৰ পাত অতিথি অপ্যায়নৰ বাবে পৰ আপোন তৈয়াৰ কৰা ব্যস্ত মহিলা গুমৰাগ নৃত্য আখৰাত ব্যস্ত হৈছে মিচিং ডেকা গাভৰু বঙাইগাঁৱৰ অভয়াপুৰী লালমাটি দুৰামাৰীত ঐতিহাসিক গণেশ মন্দিৰত মঙলবাৰলৈ পৰা আৰম্ভ হৈছে গণেশ পূজা মহামেলা প্ৰতি বছৰে অনুষ্ঠিত হোৱা এই গণেশ পূজা মহামেলা 18 ফেব্ৰুৱাৰীলৈকে অনুষ্ঠিত হ'ব শিলপুখুৰীস্থিত মহৰ্ষি বিদ্যামন্দিৰ বিদ্যালয়লৈ সুখবৰ 2024 চনৰ গণতন্ত্ৰ দিৱসত নিজৰ সমাজসেৱামূলক কামৰ বাবে প্ৰধানমন্ত্ৰীৰ বাল পুৰস্কাৰ লাভ কৰিছে বিদ্যালয়খনৰ ছাত্ৰ স্বয়ং মজুমদাৰে মাদক দ্ৰব্যৰ বিৰুদ্ধে বৰডুমচা আৰক্ষী থানাৰ সন্মুখত বিভিন্ন দল সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে ৰাজপথলৈ ওলাই আহি হাতে হাতে প্লেকাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে জিলা আয়ুক্তলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে বাক্সাৰ জাৰাবাৰী উলুবাৰী গাঁৱৰ কুলধৰ বৰুৱাই ভোট জলকীয়া খেতিৰে দেখুৱাইছে স্বাৱলম্বিতাৰ পথ
বৰুৱে এজোপা ভোট জলকীয়া গছৰ পৰা প্ৰায় 2000 টকালৈ উপাৰ্জন কৰিবলৈ সক্ষম হৈছে বুধবাৰে অসমৰ দ্বিতীয় বৃহৎ ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ আলি আই লৃগাং তিয়কৰ কামানগাঁৱত ফাগুনৰ প্ৰথমটো বুধবাৰে পৰম্পৰাগতভাৱে মিচিং গাইকে আয়োজন কৰিব কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং যাক লৈ গাঁওবাসীৰ কিবাকিবি ব্যস্ত অসমমালা পথ নিৰ্মাণত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ দাবী শীঘ্ৰেই কৰ্তৃপক্ষৰ সৈতে আলোচনাৰ দাবী বহিদেহী ব্যৱসায়ী সন্থাৰ পথ নিৰ্মাণত ব্যৱহৃত সামগ্ৰী যোগান ধৰা স্থানীয় একাংশ লোকে তিনিমাহ ধৰি প্ৰাপ্যধন লোকৰ অভিযোগ কাজিৰঙাৰ সুৰক্ষাত কমাণ্ডো বাহিনী 76-জনীয়া কমাণ্ডো বেটেলিয়নে এতিয়াৰে পৰাই অহৰ্নিশে সুৰক্ষা দিব কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানক চোৰাং চিকাৰীক ৰুধি বলে সদা সষ্টম এই বিশেষ প্ৰশিক্ষণপ্ৰাপ্ত কমাণ্ডো বাহিনী খবৰ অব্যাহত থাকিব লৈছো এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ষ্টেট প্ৰেচিডেণ্ট ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টসকল আৰু অন্যান্য বিষয়াবীয়াক তেওঁলোকে তালৈকে নিমন্ত্ৰণ জনাইছে আৰু এনে প্ৰেক্ষাপটত এতিয়া এই শোণিতপুৰ সমষ্টিটোক লৈ পেলাই চৰ্চা চলা দেখা গৈছে শোণিতপুৰ এই যিটো লোকসভা সমষ্টি সন্মানীয় ঐতিহ্যমণ্ডিত এই লোকসভা সমষ্টিটোত বৰ্তমান সাংসদ হিচাপে আছে বিজেপিৰ তৰফৰ পৰা পল্লৱ লোচন দাস কিন্তু পল্লৱ লোচন দাসে এইবেলি লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে অনীহা প্ৰকাশ কৰিছে তাৰ বিপৰীতে তেওঁ বিধানসভাৰ মজিয়ালৈকে পৰৱৰ্তী নিৰ্বাচনত জয়ী হৈ অহাৰ বাবে এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু সেইমতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁক সংস্থাপিত কৰাৰ বাবে অনাগত বিধানসভা নিৰ্বাচনত তেওঁ কোনো এক সমষ্টিৰ পৰা নিৰ্বাচনত জয়ী কৰি অনাৰ বাবে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰাৰ তথ্য আহিছে কিন্তু সেই লোকসভা সমষ্টিটোত শোণিতপুৰ লোকসভা সমষ্টিটোত প্ৰাক্তন মন্ত্ৰী বৰ্তমানৰ বিধায়ক ৰঞ্জিত দত্ত জ্যেষ্ঠ বিধায়ক এইগৰাকী ৰঞ্জিত দত্তক প্ৰক্ষেপ কৰাৰ বাবে বিশেষভাৱে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁক সমষ্টিটোত যি ৰণকৌশল প্ৰস্তুত কৰিব লাগে আৰু ভোটাৰ ৰাইজৰ কাষক চাপাৰ বাবে যিখিনি কাম কৰিবলগীয়া আনুষ্ঠানিকভাৱে বা প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ পূৰ্বে যিখিনি কৰিবলগীয়া আছে ৰাইজৰ ওচৰলৈ যোৱা সেই কামখিনি ইতিমধ্যে কৰাৰ বাবে অনুৰোধ জনাইছিল আৰু সেই মৰ্মে ৰঞ্জিত দত্তই ইতিমধ্যে তেজ শোণিতপুৰ লোকসভা সমষ্টিৰ অধীনস্থ যিসমূহ বিধানসভা সমষ্টি আছে সেই সমষ্টিসমূহত পৰিভ্ৰমণ কৰিছে ৰাইজৰ ওচৰ চাপিছে বুথ লেভেলত তেওঁ সভা সমিতি আৰম্ভ কৰিছে ইয়াৰ বিপৰীতে আমি আন এটা বিষয়টো জনাব বিচাৰিম সেয়া হ'ল বিৰোধী পক্ষৰ পৰা শোণিতপুৰ সমষ্টিটোত কংগ্ৰেছে নিজে এইবাৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বাবে যুঁজা চলাইছে আৰু সেই হিচাপত দুগৰাকী প্ৰাৰ্থীৰ নাম ইতিমধ্যে হাইকমাণ্ডলৈকে প্ৰেৰণ কৰা হৈছে তাৰ ভিতৰত এগৰাকী হৈছে বৰ্ণালী ফুকন আৰু বৰ্ণালী ফুকনৰ লগতে আন এটা নাম আছে প্ৰেমলাল গুঞ্জ আৰু এই দুগৰাকীৰ ভিতৰত কাক প্ৰক্ষেপ কৰিব কংগ্ৰেছ হাইকমাণ্ডে সেইটো লৈ চৰ্চা চলিছে প্ৰেমলাল গুঞ্জৰ ক্ষেত্ৰত সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিশেষ উদ্যোগ লোৱা বুলি জানিব পৰা গৈছে কিন্তু কংগ্ৰেছ হাইকমাণ্ডৰ তৰফৰ পৰা বা প্ৰদেশ কংগ্ৰেছৰ অন্যান্য বিষয়ববীয়া জ্যেষ্ঠ নেতৃত্বই কিন্তু কেপাবল নেত্ৰী হিচাপে ইলেকশ্যন মেনেজমেণ্টত বিশেষভাৱে পাৰ্গত বৰ্ণালী ফুকনক এইবেলি শোণিতপুৰ লোকসভা সমষ্টিত প্ৰক্ষেপ কৰাৰ বাবে উঠি পৰি লগা বুলি আমাৰ হাতত তথ্য আছে বৰ্ণালী ফুকন বিগত সময়ছোৱাতে বহুকেইখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনত আৰু বহুকেইখন ৰাজ্যৰ উপ নিৰ্বাচনত তেওঁ কংগ্ৰেছৰ হৈ কাম কৰিছিল পুল কিং নামৰ এটা কোম্পেনীৰ জৰিয়তে তেওঁ কাম কৰিছিল ইলেকশ্যন মেনেজমেণ্টৰ কাম কৰিছিল আৰু সেই মেনেজমেণ্ট পুল কিঙৰ জৰিয়তে যি তেওঁ ইলেকশ্যন মেনেজমেণ্টৰ কাম কৰিছিল সেইটো বহুখিনি সফল হৈছিল প্ৰায় 90% তেওঁৰ যিখিনি কথা কৈছিল ভৱিষ্যতবাণী সেইখিনি ৰূপায়িত হৈছে বুলি পেলাই বিভিন্ন মহলত চৰ্চা চলে এইগৰাকী বৰ্ণালী ফুকনক এইবুলি কংগ্ৰেছৰ হাইকমাণ্ড আৰু প্ৰদেশ কংগ্ৰেছৰ গৰিষ্ঠ সংখ্যক নেতাই শোণিতপুৰ সমষ্টিত প্ৰক্ষেপ কৰিবৰ কাৰণে বিচাৰিছে বুলি আমাৰ হাতত তথ্য আছে কিন্তু শেষত যিহেতু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰেমলাল গুঞ্জুৰ নামটো বাৰে বাৰে উচ্চাৰণ কৰা বুলি জানিব পৰা গৈছে সেই ক্ষেত্ৰত কংগ্ৰেছ হাইকমাণ্ডৰ সিদ্ধান্তই চূড়ান্ত হ'ব নে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কথাই ৰজিব সেইটো এতিয়াই স্পষ্ট নহয় কিন্তু ইতিমধ্যে নতুন দিল্লীত কংগ্ৰেছ
কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত যিখন বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে আৰু অহা সপ্তাহত আন এখন বৈঠকো তাত অনুষ্ঠিত হ'ব। ইতিমধ্যে দুবাৰকৈ কংগ্ৰেছৰ যিসকল প্ৰাৰ্থীৰ তালিকা লৈ নতুন দিল্লী কংগ্ৰেছৰ হাইকমাণ্ডক দিয়া হৈছিল সেইসমূহ সমষ্টি আৰু যিসমূহ প্ৰাৰ্থী আছিল তালিকাত সেইসকলৰ গণভিত্তি কিমান আছে সমষ্টি ভিত্তিত এক ছাৰ্ভে কৰা হৈছিল আৰু এক ছাৰ্ভে কৰাৰ বাবে পৰামৰ্শ দিছে AICCৰ তৰফৰ পৰা আৰু সেই ছাৰ্ভে বৰ্তমান চলি আছে বুলি তথ্য আহিছে। শিৱসাগৰৰ এখন 141 বছৰীয়া পুৰণি চৰকাৰী বিদ্যালয়ত আনন্দৰ পইণ্টা বিধায়ক অখিল গগৈৰ অনুদান তথা কাঠপাৰা অঞ্চলৰ ৰাইজৰ এক ইতিবাচক প্ৰচেষ্টাত নৰূপ পাইছে 18 নং কাঠপাৰা প্ৰাথমিক বিদ্যালয়খনে। কোকৰাঝাৰত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিলক লৈ কঠোৰ হৈছে শিক্ষা বিভাগ। পৰ্বতঝোৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষক কৰা হৈছে নিলম্বন। লোকসভা নিৰ্বাচনৰ পূৰ্বে গোসাঁইগাঁৱত UPPLৰ ৰাজনৈতিক চমক। গোসাঁইগাঁওস্থিত গান্ধীপ নগৰ পথাৰত প্ৰমোদ বড়োৰ উপস্থিতিত UPPL দলত বিশাল যোগদান কাৰ্যসূচী। শিৱসাগৰৰ দিচাংমুখ মামলগড়ভগাত আলি আই এল ব্ৰিগাঙৰ প্ৰস্তুতি। মিচিং জনগোষ্ঠীয় লোকসকলে আলি আই এল ব্ৰিগাং উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে। সুন্দৰকৈ সজাই পৰাই তুলিছে ৰংঘৰ। জামুগুৰিহাটৰ টৌভঙাত আলি আই এল ব্ৰিগাঙৰ উদযাপনৰ ব্যাপক আয়োজন চলিছে। জামুগুৰিহাটৰ টৌভঙাত গাঁও উন্নয়ন কমিটি আৰু যুৱক সংঘৰ উদ্যোগত এইবাৰ উদযাপন কৰা হ'ব মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱটো। কোকৰাঝাৰ পৰীক্ষাৰ সময়ত বিদ্যুতৰ সঘন লোকাভাকো যাৰ বাবে অতিষ্ঠ হৈ পৰিছে পৰীক্ষাৰ্থীসকল। নিয়মীয়া বিদ্যুৎ যোগানৰ দাবীত ABMCয়ে কোকৰাঝাৰ জিলা আয়ুক্তক প্ৰদান কৰিছে স্মাৰকপত্ৰ। কৰিমগঞ্জত এইবাৰ বিদ্যুৎ বিভাগৰ আজব ঘটনা। নীলাম বজাৰ বিদ্যুৎ সংমণ্ডলৰ অধীনত কামাল উদ্দিন নামৰ গ্ৰাহকগৰাকীৰ এমাহৰ বিদ্যুতৰ বিল আহিল 12,46,501 টকা। কাজিৰঙাৰ উৎপত্তি খালত পহুৰ মৃত্যু। বনহাবিৰ ৰিজৰ্টত উদ্ধাৰ হৈছে মৃত হুগৰি পহুটোৰ। নাহৰ পুতুকীৰ আক্ৰমণত পহুটোৰ মৃত্যু হোৱা বুলি উল্লেখ। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰাতে থকা শতবৰ্ষ সমাৰোহ কেন্দ্ৰত নেচাৰ স্কোৰাৰ্ছ হেৰিটেজ নেৰেটিভ ফ্ৰম কাজিৰঙা এণ্ড বিয়ণ্ড শীৰ্ষক এক মনোজ্ঞ কাৰ্যসূচীত অনুষ্ঠিত হয়। আজি সৃষ্টি গণেশ পূজা। গণেশ পূজা উপলক্ষে পুৱাৰে পৰাই গণেশ মন্দিৰ সমূহত ভক্তৰ সমাগম দেখা গৈছে। মহানগৰীৰ গণেশগুৰিস্থিত গণেশ মন্দিৰতো পুৱাৰে পৰাই ভক্তৰ লাগি নিচিনা শাৰী দেখা গৈছে। মঙ্গলবাৰে কাজিৰঙাৰ হাতীপাথৰ গণেশ মন্দিৰতো গণেশ পূজাৰ বিশাল আয়োজন চলিছে। জনস্মৃতিৰ মতে স্বৰ্গদেউ গদাধৰ সিংহৰ স্মৃতিত জড়িত কাৰ্বি পাহাৰৰ নামনিত হাতীৰ আকৃতিৰ শিলাখণ্ডই শিল্পীৰ হাতত পৰশত ৰূপ পাইছিল গণেশ। জাগিৰোডৰ কলম কপেলিৰ সংগমস্থল জাগি দুই খুটিমুখ সাৰ্বজনীন শিৱ মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা আৰু মহাশিৱৰাত্ৰিৰ মহা আয়োজন চলিছে। আগন্তুক 6, 7 আৰু 8 মাৰ্চত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে মহাশিৱৰাত্ৰিৰ। 1976 চনতে স্থাপন কৰা শিৱ মন্দিৰভাগ আটকধুনীয়াকৈ নৰূপত পুনৰ নিৰ্মাণ কৰি উলিওৱা হৈছে। কোনো চৰকাৰী সাহায্য অবিহনে কেৱল ৰাইজৰ দান বৰঙণিৰে প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে পুনৰ নিৰ্মাণ কৰা হৈছে মন্দিৰটো। কাইলৈ বিদ্যাৰ অধিষ্ঠাত্ৰীৰ দেৱী সৰস্বতী পূজা। বিদ্যালয়ে চলিছে প্ৰস্তুতি। সমান্তৰালকৈ মৃৎশিল্পীসকলে অন্তিম পৰশ দিছে দেৱী সৰস্বতীৰ প্ৰতিমাত। গহপুৰৰ মা কালী শিল্পালয়ৰ পৰা গহপুৰৰ বিভিন্ন বিদ্যালয়সমূহলৈ 20ৰো অধিক প্ৰতিমা যোগান ধৰিবলৈ সাজু কৰিছে। বুধবাৰে বিদ্যাৰ অধিষ্ঠাত্ৰীৰ দেৱী সৰস্বতী পূজা। প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত হৈছে কলিয়াপুৰৰ নাম কামাখ্যা গাঁৱৰ দুই ভগ্নী সবিতা পাল আৰু ৰবি পাল। দুভাগ নিশা পৰ্যন্ত ব্যস্ত হৈছে মৃণ্ময় মূৰ্তি নিৰ্মাণত। বুধবাৰে বিদ্যাৰ অধিষ্ঠাত্ৰী সৰস্বতী পূজা আৰু ৰাজ্য বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীসমূহৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ। বাইহাটা চাৰিআলিৰ 50 বছৰ গৰকা তথা আগশাৰীৰ প্ৰতিমা বিপণী মনসা ভাণ্ডাৰে অন্য বছৰৰ নিচিনাকৈ 150 শতাধিক প্ৰতিমা নিৰ্মাণ কৰি উলিয়াইছে। বুধবাৰে বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা। সৰস্বতী পূজা উপলক্ষে তিনিচুকীয়াৰ শিক্ষানুষ্ঠানে ব্যাপক ব্যস্ততা। তিনিচুকীয়াৰ খৰ্গেশ্বৰ পথৰ বাহুল মণ্ডলৰ কাৰখানাত সৰস্বতী প্ৰতিমা ক্ৰয় কৰিবলৈ গ্ৰাহকৰ ভিৰ। উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত বৰচন্দ্ৰা গণেশ মন্দিৰতো ব্যতিক্ৰম পৰিৱেশ। প্ৰায় 5,000 ভক্তৰ বাবে সাজু কৰা হৈছে ত্ৰিশ থালী খেচিৰি। উত্তৰ গুৱাহাটীৰ প্ৰায় 20ৰ পৰা 25খন গাঁৱৰ ৰাইজে অংশগ্ৰহণ কৰে এই বিশেষ পূজাভাগত। বাজেটত সাংস্কৃতিক পৰিচয়ত অসম চৰকাৰৰ গুৰুত্ব প্ৰদানৰ পিছতে উৎফুল্লিত হৈছে কলিয়াবৰৰ শিল্পী সমাজ। মহাপুৰুষজনাৰ সৃষ্ট অন্তিমখন অংকীয়ানাত ৰাম বিজয় প্ৰদৰ্শন তথা প্ৰচাৰ প্ৰসাৰ কৰা ভাওনা সমিতিলৈ অতিৰিক্ত 5,000 টকা। মঙ্গলদৈ জিলা কাৰাগাৰত দবা আৰু কেৰমৰ এমহীয়া প্ৰশিক্ষণ শিবিৰৰ আয়োজন। শিবিৰত 20গৰাকী কাৰাবন্দীক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। ইণ্ডিয়ান অইলৰ কাৰাগাৰৰ পৰা গৌৰৱলৈ প্ৰিজন টু প্ৰাইড শীৰ্ষক কাৰ্যসূচীৰ অধীনত এই এমহীয়া প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হৈছে। মঙ্গলদৈ জিলা কাৰাগাৰত অনুষ্ঠিত হোৱা দবা আৰু কেৰমৰ এমহীয়া প্ৰশিক্ষণ কাৰ্যসূচীৰ উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে দৰঙৰ জিলা আয়ুক্ত মনেন্দ্ৰ নাথ। কঠিয়াতলিৰ অঞ্চলৰ এগৰাকী বাতৰি কাকত বিতৰকৰ কৰুণ জীৱন গাথা। দুৰ্ঘটনাত পতিত নূৰ মহম্মদ আৰ্থিক অনটনৰ বাবে কৰিব পৰা নাই উন্নত চিকিৎসা। সহায় বিচাৰিছে সকলোৱে। ন্যায়যাত্ৰাৰ সময়ত গোচৰসমূহ SIT দিব লাগে। ক'ৰবাত গোচৰ দি হাৰাশাস্তি কৰিব বিচাৰিছে চৰকাৰে। অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ ভূপেন বৰাক মানসিকভাৱে কৰা হৈছে হাৰাশাস্তি। ভূপেন বৰাৰ লগত অন্যায় কৰা হৈছে এই অভিযোগ কংগ্ৰেছে বিধায়ক ৰিফিউদ্দিন আহমেদৰ। কা এতিয়া আইনত পৰিণত হৈছে। আইনত পৰিণত হোৱাৰ পিছত ই কাৰ্যকৰী হ'ব। এদিন নহয় এদিন হ'লেও এই আইন কাৰ্যকৰী হ'ব। কা সন্দৰ্ভত পীযুষ হাজৰিকাৰ মন্তব্য। সদনত ৰাম ভক্ত যীশু ভক্তৰ প্ৰসংগ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত ৰাম ভক্ত অসুবিধাত পৰা বুলি মন্তব্য কৰা বিধায়ক কমল খেদৰ প্ৰকাশক উত্তৰ দিছে বিধানসভাতে মুখ্যমন্ত্ৰীয়ে। মহানগৰীৰ শিশু অপহৰণৰ আৰক্ষী আয়ুক্তৰ মন্তব্য। এই অপহৰণকাণ্ডত বিশ্বজিৎ দাসৰ বাবে সমীৰ দে আছিল মূল পৰিকল্পনাকাৰী। 110,000 টকা বিক্ৰী কৰাৰ পৰিকল্পনা কৰিছিল 13 বছৰীয়া শিশুটিক।
মহাপ্রবচক মানব সলিহাক দেশপুর আরক্ষের মারাথন জেরা জেরাত বহু বিস্ফোরক স্বীকারোক্তি মানব সলিহার মঙ্গলবারে পুনর আদালতত হাজির করব হব প্রবঞ্চক মানবক যৌন নির্যাতনত অভিযুক্ত টিউশন মাস্টার ভাস্কর জ্যোতি কলিতার ঘরত আক্রমণ লম্পট ভাস্কর জ্যোতি কলিতার ঘরত শিলগুটি লাঠির আক্রমণ করেছে একাংশ মহিলায় পিস্তল দেখুৱাই যৌন নির্যাতন চলোৱাৰ অভিযোগত উত্থাপন হৈছিল ভাস্করৰ বিৰুদ্ধে অভিযোগ ঘটনা সন্দৰ্ভত ফটাকিল আম্বাৰী থানাত ৰুজু হৈছিল গোচৰ ঘটনাৰ পিছতে পলাতক হৈ আছে টিউশন মাষ্টৰ ভাস্কৰ জ্যোতি কলিতা তেজপুৰ পৌৰসভাৰ চাৰিনং ৱাৰ্ডৰ পৌৰ সদস্যৰ কাণ্ড স্পষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ চাৰিনং ৱাৰ্ডৰ পৌৰ সদস্য ঈশান বৰাৰ বিৰুদ্ধে উত্থাপিত হৈছে পৌৰসভাৰ মাটি কুক্ষিগত কৰাৰ অভিযোগ তেজপুৰৰ জাহাজঘাটত থকা পৌৰসভাৰ মাটি বেদখলৰ অভিযোগ ৰামচন্দ্ৰ চাহানী নামৰ এগৰাকী ব্যৱসায়ীৰ পৰা ঈশান বৰাক মাটি বিক্ৰী কৰাৰ অভিযোগ বিতৰ্কিত পৌৰসভাৰ ভূমিত খোলাৰ বিপণী খোলাৰ প্ৰস্তুতি চলোৱাৰ অভিযোগ ঈশান বৰাৰ বিৰুদ্ধে ঈশান বৰা আৰু ৰামচন্দ্ৰ চাহানীয়ে 40 বছৰ ধৰি বাস কৰি থকা পৰিয়ালৰ লোকক উলিয়াই দিয়াৰ অভিযোগ পৌৰসভাৰ মাটি বেদখল কৰাৰ চক্ৰান্তৰ অভিযোগ ভুক্তভোগীৰ এজাহাৰৰ পিছতে আৰক্ষীয়ে গ্ৰহণ কৰা নাই তেওঁলোকৰ ব্যৱস্থা জাগিৰোডৰ কাগজ কলৰ ভূমিত নিৰ্মাণ হ'ব ঔদ্যোগিক নগৰ নিৰ্মাণৰ দায়িত্ব অৰ্পণ কৰা হৈছে জি এম ডি এ আৰু এ আই ডি চিক ৰাজ্য চৰকাৰৰ বাজেটত এই ঘোষণা কৰিছে বিত্তমন্ত্ৰীগৰাকীয়ে দুগ্ধ উৎপাদনেৰে জিলিকিছে ওদালগুৰিৰ দহলাপাৰা জনজাতীয় গাঁও প্ৰতিদিনে গাঁওখনত উৎপাদন হয় 12 লিটাৰ গাখীৰ গাঁওখনৰ প্ৰতিঘৰ মানুহ গোপালনত জড়িত এতিয়া গাখীৰ বিক্ৰী কৰি আদৰ্শ গাঁৱৰ স্বীকৃতি লাভ কৰিছে গাঁওখন বিগত 3 দশকে সংস্থাপন নহল গোষ্ঠী সংঘৰ্ষৰ বলি হৈ সকলো হেৰুৱত আমাৰ হাতৰ কচুগাঁৱৰ লোক 43টা পৰিয়াল 1996-98 1998 চনৰ পৰা কচুগাঁও শৰণাৰ্থী শিবিৰত আশ্ৰয় লৈ আছে পৰিয়ালকেইটাই দুৰ্ভগীয়া পৰিয়ালকেইটাক নিজ নিজ গাঁৱত পুনৰ সংস্থাপিত কৰিবৰ বাবে চৰকাৰলৈ অনুৰোধ চাওতাল সম্প্ৰদায় কল্যাণ কমিটিৰ সভাপতি ডেভিড বেচেৰাৰ বৰ্তমানো শৰণাৰ্থী শিবিৰত দিন অতিবাহিত কৰা 243টা পৰিয়াল ভাৰত ভূটান সীমান্তৰ টাকামপুৰ জিতপুৰ লালপুৰ অৰ্জুনতহা আৰু জয়পুৰ গাঁৱৰ অতি শীঘ্ৰে যদি শৰণাৰ্থী শিবিৰত থকা পৰিয়ালকেইটাক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰি নিদিয়ে তেন্তে আগন্তুক নিৰ্বাচনত বি টি আৰ শাসকীয় দলটো ইয়াৰ জবাবদিহি হ'ব লাগিব সৰস্বতী পূজালৈ মাজত মাথো এদিনো নাই শোণিতপুৰৰ মিছামাৰীত এজন ছাত্ৰই ঘৰতে দেৱী সৰস্বতীৰ 5টাকৈ প্ৰতিমা নিৰ্মাণ কৰি প্ৰশংসাবোৰ তুলিছে সকলোৰে মাউণ্ট টাবু ইংৰাজী বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ কনিষ্ক দাসে নিৰ্মাণ কৰিছে দেৱী সৰস্বতীৰ প্ৰতিমা গোৱালপাৰাতো সৰস্বতী পূজাৰ প্ৰস্তুতি গোৱালপাৰাৰ নতুন বজাৰৰ সত্যপালৰ মৃণ্মূৰ্তি কাৰখানাত ব্যাপক ব্যস্ততা দেখা গৈছে সত্যপালৰ মৃণ্মূৰ্তি কাৰখানাত নিৰ্মাণ সম্পূৰ্ণ হৈছে 150টা দেৱী সৰস্বতীৰ মৃণ্মূৰ্তি সৰস্বতীৰ প্ৰতিমাৰ মূল্য 600 টকাৰ পৰা আৰম্ভ কৰি 7000 টকালৈ বুলি জনাইছে খনিকৰ সত্যপালে গুৱাহাটীৰ পল্টন বজাৰৰ চি চল্ট স্পা ইউনিছেক্স বিউটি পাৰ্লাৰত অনৈতিক কাৰ্য যুৱক যুৱতীৰ অনৈতিক কাৰ্য চলি থাকোঁতে স্পাত পল্টন বজাৰ আৰক্ষীৰ অভিযান অতৰ্কিত আৰক্ষীয়ে চলোৱা অভিযানত হাতে লোকে গ্ৰেপ্তাৰ ছগৰাকী যুৱক যুৱতী চি চল্ট স্পা এণ্ড ইউনিছেক্স পাৰ্লাৰৰ গৰাকী নিৰ্মল দত্ত জেৰাৰ বাবে নিৰ্মল দত্তক তলব পল্টন বজাৰ আৰক্ষীৰ প্ৰাৰম্ভিক তদন্তত পোহৰলৈ আহিছে সঞ্চালকৰ তথ্য গ্ৰেপ্তাৰ কৰাসকলৰ মাজত আছে বহিৰাজ্যৰ যুৱতী নিউজ 18ৰ হাতত চাইলেণ্ট গেঙৰ আন এক সঞ্চালকৰ ভিডিঅ' ৰাজপথত চাইলেণ্ট বজাৰ কণ্ট্ৰাক্ট সৃষ্টি কৰাই নহয় মাৰপিটৰ ঘটনাটো জড়িত নালাপাৰাৰ কীৰ্তন প্ৰাণকান্তৰ অভিযুক্ত তথা বন্দীকাৰ পুত্ৰ অৰিণ কটকী উদন্ত অৰিণৰ মাৰপিটৰ ভিডিঅ' আহি নিউজ 18ৰ হাতত পৰিছে চাইলেণ্ট গেঙৰ সদস্যৰ মাজতে লাগিছিল মাৰপিট ঋষভ নামৰ এগৰাকী ছাত্ৰক ৰাজপথতে গুৰুলাগ গুৰুতকৈ প্ৰহাৰ কৰিছিল উদন্ত অৰিণ কটকীয়ে অৰিণৰ লগতে এই মাৰপিটৰ ঘটনাত জড়িত আছে কেইবাগৰাকীও যুৱক কেমেৰাত বন্দী হৈছে অৰিণ কটকীৰ মাৰপিটৰ দৃশ্য মিজোৰামত চতুৰ্থবাৰলৈ সম্পন্ন হ'ল চপচাৰ আভলেন চাভাছিয়াৰ পুৰি 2024 বাৰ্ড চেঞ্চাছ বিভিন্ন অঞ্চলত প্ৰায় 200টা চৰাইৰ প্ৰজাতিৰ গণনা আৰু নথিভুক্ত কৰা হয় বৰপেটাত ৰাজ্যপালে মুকলি কৰিলে তৃতীয় ৰাষ্ট্ৰীয় গ্ৰন্থ আৰু বিজ্ঞান মেলা বৰপেটা গ্ৰন্থমেলা সমিতিৰ উদ্যোগত দেওবাৰৰ পৰা 18 ফেব্ৰুৱাৰীলৈ 8-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলা ৰহাত নগাঁও জিলা কাৰাটে পন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে চতুৰ্থ সংখ্যক জিলা পৰ্যায়ৰ কাৰাটে প্ৰতিযোগিতা ৰহাৰ মহেন্দ্ৰ হাজৰিকা ভৱনত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰে নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা প্ৰায় 80গৰাকী খেলুৱৈয়ে অনুষ্ঠানত ৰাষ্ট্ৰীয় পৰ্যায়ত সফলতা লাভ কৰা 3গৰাকী কাৰাটে খেলুৱৈ সম্বৰ্ধনা জনোৱা হয় গোৱালপাৰাৰ বাকাইটাৰে গণকপাৰাত চুৰিকাণ্ড চিলিং ভাঙি ঘৰত প্ৰৱেশ কৰিছে চোৰ প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰ নগদ পৰি 70,000 টকাৰ উদ্ধাৰ হৈছে চোৰ ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ দিনতে চোৰৰ হাত চাপাই অভিযান নলবাৰীৰ কৈঠালকোচিত 16 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব সোণাগড় দশম বাৰ্ষিক পথাৰ নাটমেলা মঞ্চস্থ কৰা হ'ব 9খন নাটক নাটমেলাখনত কুলদীপ চহৰী আৰু অৰূপৰ বৰ্মনক প্ৰদান কৰা হ'ব যুৱ নাট্যকৰ্মী বঁটা সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশৰ মাজত মঞ্চস্থ কৰা হ'ব নাট পথাৰ নাটমেলাৰ প্ৰস্তুতি পূৰ্ণোদ্যমে চলাৰ কথা উল্লেখ কৰি তামোল গছ বাঁহ আদি থলুৱা সামগ্ৰীৰে নিৰ্মীয়মান ক্ষেত্ৰ গুৰুজী যোগেশ শৰ্মাৰ নামত উচৰ্গা কৰাৰ কথা উল্লেখ কৰিছে সূৰ্যোদয় নাট্য জনগোষ্ঠীয়ে আৰু নগৰ হেদায়ত নগৰত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান নিচাজাতীয় টেবলেটসহ গ্ৰেপ্তাৰ এগৰাকী মহিলা ড্ৰাগছ সৰবৰাহকাৰী ধৃত হালিমা বেগমৰ ঘৰৰ পৰা জব্দ 8000 নিচাজাতীয় টেবলেট আৰু ইয়াৰ লগে লগে সামৰিছোঁ দ্ৰুত সংবাদ আৰু কিছু সময়ৰ পাছতে লৈ আহিম গাঁও চহৰ জিলাৰ খবৰ নমস্কাৰ
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।